বিসিসিআই টিম আহিব, বিসিসিআই টিম আহি যেহেতু আমি গম পাওঁ ইণ্ডিয়া শ্রীলঙ্কার এখন সিরিজ ইন্ডিয়াত আহিব আর গুহারিত হয় নয় এটা কবল অসুবিধা হবে যেটা লইছে, কিন্তু হয় বিসিসিআই টিম আহি চাই যাব, যদি চাই সব দায়িত্ব লৈছোঁ আজি অফিচিয়েল ডেটটো মোৰ অসুবিধা হ'ব ক'বলৈ, কিন্তু জানুৱাৰীৰ প্ৰথম ভাগতে ছিৰিজখন ষ্টাৰ্ট হ'ব, চেষ্টা কৰিম যে সেই মেটচখন আমি যদি গুৱাহাটীত ল'ব পাৰোঁ। বিশেষকৈ আমাৰ টাৰ্গেট থাকিব 2023ৰ যি ৱৰ্ল্ড কাপ হ'ব ইণ্ডিয়াত, তাৰ যদি এখন মেটচ বা দুখন মেটচ আমি অসমত অনুষ্ঠিত কৰিব পাৰোঁ, কাৰণ ৱৰ্ল্ড কাপ এখন অনুষ্ঠিত কৰিব পাৰিলে আমাৰ কাৰণে সৌভাগ্য হ'ব। তাৰ ওপৰত আমি এতিয়াৰ পৰা কাম কৰিম যাতে আমাৰ এতিয়াও সময় আছে, ডেৰ বছৰমান সময় আছে, এই গোটেই ডেৰ বছৰত আমি যি আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ লাইট চেঞ্জ কৰা, মই ধন্যবাদ জনাওঁ আগৰ কমিটিখনক যে এল ই ডি লাইটৰ টেণ্ডাৰ কৰি গৈছে, ইতিমধ্যে কাম এলট কৰি গৈছে, মই ভাবোঁ 2 মাহত এই পুৰণা লাইটখিনি 8-10 বছৰ পুৰণা লাইট এল ই ডি হৈ যাব, এল ই ডি হৈ গ'লে বহুত ক্ষেত্ৰত লাভ হ'ব। তো এই ধৰণে কামবিলাক আমি কৰিম যাতে এল ই ডি লাইটছ লগোৱা কাম আৰু বেটাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ কি কৰিব লগা আছে, কিন্তু এটা কথা গুৱাহাটী আমি বেটাৰ ইণ্টাৰনেশ্যনেল ছিষ্টেমত লৈ যাব লাগিব যাতে আমি আৰু খেল পাওঁ, আৰু ডমেষ্টিক খেলবিলাক আমি গুৱাহাটীৰ বাহিৰে লৈ যাব চেষ্টা কৰিম। ধন্যবাদ। বিসিসিআই টিম আহিব, বিসিসিআই টিম আহি যিহেতু আমি গম পাওঁ ইণ্ডিয়া শ্ৰীলংকাৰ এখন ছিৰিজ ইণ্ডিয়াত আহিব আর গুহারিত হয় নয় এটা কবল অসুবিধা হবে যেটা লইছোঁ, কিন্তু হয় বিসিসিআই টিম আহি চাই যাব, যদি চাই সব দায়িত্ব লইছোঁ আজি অফিসিয়াল ডেটটো মোৰ অসুবিধা হব কবলে, কিন্তু জানুয়ারির প্রথম ভাগতে সিরিজখন স্টার্ট হব, চেষ্টা করিম যে সেই ম্যাচখন আমি যদি গুৱাহাটীত লব পাৰোঁ। বিশেষকৈ আমাৰ টার্গেট থাকিব 2023ৰ যি ৱৰ্ল্ড কাপ হব ইণ্ডিয়াত, তাৰ যদি এখন মেটচ বা দুখন মেটচ আমি অসমত অনুষ্ঠিত কৰিব পাৰোঁ, কাৰণ ৱৰ্ল্ড কাপ এখন অনুষ্ঠিত কৰিব পাৰিলে আমাৰ কাৰণে সৌভাগ্য হ'ব। তাৰ ওপৰত আমি এতিয়াৰ পৰা কাম কৰিম যাতে আমাৰ এতিয়াও সময় আছে, ডেৰ বছৰমান সময় আছে, এই গোটেই ডেৰ বছৰত আমি যি আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ লাইট চেঞ্জ কৰা, মই ধন্যবাদ জনাওঁ আগৰ কমিটিখনক যে এল ই ডি লাইটৰ টেণ্ডাৰ কৰি গৈছে, ইতিমধ্যে কাম এলট কৰি গৈছে, মই ভাবোঁ 2 মাহত এই পুৰণা লাইটখিনি 8-10 বছৰ পুৰণা লাইট এল ই ডি হৈ যাব, এল ই ডি হৈ গ'লে বহুত ক্ষেত্ৰত লাভ হ'ব। তো এই ধৰণে কামবিলাক আমি কৰিম যাতে এল ই ডি লাইটছ লগোৱা কাম আৰু বেটাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ কি কৰিব লগা আছে, কিন্তু এটা কথা গুৱাহাটীক আমি বেটাৰ ইণ্টাৰনেশ্যনেল ছিষ্টেমত লৈ যাব লাগিব যাতে আমি আৰু খেল পাওঁ, আৰু ডমেষ্টিক খেলবিলাক আমি গুৱাহাটীৰ বাহিৰে লৈ যাব চেষ্টা কৰিম। ধন্যবাদ।